শেষত কেবিনেটে আজি এটা শিক্ষা বিভাগক এটা নিৰ্দেশ দিছে, খুব ইম্পৰ্টেণ্ট ডিচিশ্যন, যে আমাৰ অসমৰ বহুত অঞ্চলত স্থানীয় মাধ্যমত কিছুমান ভাল ভাল স্কুল গঢ় লৈ উঠিছে। শংকৰদেৱ শিশু নিকেতন, জাতীয় বিদ্যালয়, বিভিন্ন আমাৰ বৰাক ভেলীত সৰস্বতী শিশু নিকেতন হ'ব, বিভিন্ন বিদ্যালয় য'ত নেকি ভাল ভাল স্থানীয় ভাষাৰ শিক্ষানুষ্ঠান গঢ় লৈ উঠিছে। আজি আমি শিক্ষা বিভাগক নিৰ্দেশ দিছোঁ যে সেই বিদ্যালয়সমূহৰ 25% ছিট চৰকাৰে লৈ ল'ব পাৰে নেকি, আৰু চৰকাৰে ষ্টুডেণ্ট নিদিয়ে, গাঁওখনৰে দুখীয়া 25% ল'ৰাই এডমিশ্যন ল'ব পাৰে নেকি। আৰ টি এক্টত তাৰ ব্যৱস্থা আছিলেই, কিন্তু আমাৰ অসম চৰকাৰে তাক ইমান দিনে ৰূপায়ণ কৰা নাছিলে। এইটো যদি ৰূপায়ণ হয়, তেতিয়াহ'লে এই ধৰণৰ ভাল অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাকত যিবিলাক সামাজিক সংস্থাসমূহে পৰিচালনা কৰে, প্ৰফিট মটিভ নাই, য'ত মালিক নাথাকে, কোনোবা নহয় কোনোবা সমিতিয়ে পৰিচালনা কৰে, তেনেকুৱা স্কুলবিলাকত যদি আমি 25% ছিট দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে আমি মুকলি কৰি দিব পাৰোঁ, এটা পৰীক্ষা লৈ পেলাই কম্পিটিশ্যন কৰি 25% ষ্টুডেণ্ট তেওঁলোকে ল'ব, আৰু তাৰ ফিজটো যিয়ে প্ৰচলিত ফিজ নহওক কিয়, ফিজটো ৰাজ্য চৰকাৰে দিব, তেতিয়া বহুত ল'ৰা ছোৱালী, দুখীয়া ঘৰৰ ল'ৰা ছোৱালী যাৰ মনত এটা ইচ্ছা থাকে, কিছুৱে অন্ততঃ মেধাৰ ভিত্তিত পৰীক্ষা দি তেনেকুৱা স্কুলবিলাকত নামভৰ্তি কৰিব পাৰিব। আৰু ইয়াত স্কুলৰ কোনো আমি ঠিক কৰি নিদিওঁ, যি স্কুলেই পঞ্জীয়নভুক্ত কৰে। কোনোবাই ক'ব পাৰে শংকৰদেৱ স্কুলৰ কাৰণে মৰম কৰিলে, তেনেকুৱা নহয়, স্কুলখনেও পঞ্জীয়ন কৰিব লাগিব যে হয় এইটো আঁচনিৰ অধীনত মই 25% ষ্টুডেণ্ট ল'ব খোজোঁ। আৰু যি স্কুলেই ইংলিছ মিডিয়ামক আমি নিদিওঁ, অকল মাধ্যমিক যিটো ভাষা, বড়ো মিডিয়াম, অসমীয়া মিডিয়াম, বৰাক ভেলীত বেংগলী মিডিয়াম বা স্থানীয় জনজাতীয় মিডিয়াম যিকেইটা আছে, ৰাভা মিডিয়াম আছে, যি অসমীয়া আৰু থলুৱা ভাষা বা বৰাক ভেলীত বেংগলী ভাষাত কৰে, তেওঁলোকৰ সেই ধৰণৰ স্কুলেহে ইয়াত আবেদন কৰিব পাৰিব। আৰু এইটো হৈ গ'লে বহুত ল'ৰা ছোৱালীয়ে গুণগত শিক্ষা পাব পাৰিব। গতিকে এই ক্ষেত্ৰতো এইখনতো আমি এই ধৰণৰ এটা নতুন আঁচনি, আঁচনিটো নতুন নহয়, আৰ টি এক্টত আগৰ পৰাই আছে, কেতিয়াও আমি তাক ৰূপায়ণ কৰা নাছিলোঁ, এই ব্যৱস্থাটো আনিব পাৰি নেকি, শিক্ষা বিভাগক আমি পৰামৰ্শ দিছোঁ, আৰু শিক্ষা বিভাগকো আমি বিভিন্ন সংগঠন, বিদ্যানুৰাগী সংস্থাৰ লগতো ইয়াত কথা পাতিব দিছোঁ। পোনে পোনে আমি সিদ্ধান্ত লোৱা নাই, তেখেতসকলে অহা এমাহৰ ভিতৰত অসমৰ বিভিন্ন শিক্ষানুৰাগী সংগঠন, সাহিত্য সভা, বিভিন্নজনৰ লগত আলোচনা কৰি কেবিনেটত এটা পূৰ্ণ প্ৰস্তাৱ আনিব। আজি মাত্ৰ আমি প্ৰাৰম্ভিক প্ৰস্তাৱ এটা আমি ক্লিয়াৰ কৰিছোঁ, যদি ৰাইজে বেয়া পায় আমি ড্ৰপ কৰি দিব পাৰোঁ, ৰাইজে ভাল পালে ইয়াক আমি ৰাখিব পাৰোঁ। স্কুলখনে এটা এণ্ট্ৰেঞ্চ পাতিব, খালি তাত ইকনমিক ক্ৰাইটেৰিয়া এটা আমি দিম, আধ্যবন্ত লোকে নোৱাৰিব। ধৰক মোৰ এখন জাতীয় বিদ্যালয় আছে বাইহাটা চাৰিআলিত, ওচৰৰ যিখিনি গাঁও আছে সেই গাঁৱত এটা পৰীক্ষা হ'ব, 25% স্কুল ষ্টুডেণ্টক তেওঁলোকে পৰীক্ষা পাতি লৈ ল'ব, লোৱাৰ পিছত তেওঁলোকে চৰকাৰক দিব যে মান্থলি 1000 টকা ফিজ ইয়াৰ পৰিৱৰ্তে আমাক দিয়ক। তেতিয়া চৰকাৰে 1000 × যিমান হয়, 25 ষ্টুডেণ্ট ল'লে 100 থাকে, 25,000 কৰি মাহত, 25,000 × 10 মাহ, দুমাহ স্কুল নাথাকে, 250,000 টকা আমি অনুদান কৰি দি থাকিম। আৰু যেতিয়া 3টা বছৰতে শিক্ষাৰ্থী হৈ যাব, অনুদানৰ সংখ্যা 6 লাখ টকা হ'বগৈ। আৰু চব স্কুলতে আমি নিদিওঁ, যিখিনি স্কুলে আৰ টি কমপ্লাই কৰে, যিখিনি নীতি নিয়মত হোৱা স্কুল, প্ৰথম স্কুলে আবেদন কৰিব, স্কুল পৰীক্ষা হ'ব, পৰীক্ষা হোৱাৰ পিছত যিখিনি ভাল জাতীয় বিদ্যালয়, শংকৰদেৱ শিক্ষা নিকেতন বা আনো কোনোবা, ইয়াত কোনো নাম বুলি কথা নহয়, খালি মাধ্যমটো অসমীয়া হ'ব লাগিব বা মাধ্যমটো বড়ো হ'ব লাগিব,
বা মাধ্যমটো বৰাক ভেলিত বেংগলী হ'ব লাগিব। আমি ইংৰাজী মাধ্যমৰ স্কুলত নিদিওঁ। হাঁ, বিপিএল মানে আজিকালিতো 4 লাখ টকা বছৰি ইনকাম হ'লে আমি বিপিএল ধৰোঁ। গতিকে আজিকালিতো বিপিএলৰ ডেফিনেশ্যনটো আমি ডাঙৰ কৰি থৈ দিছোঁ। মানে এটা আৰ্থিক মানদণ্ড এটা শিক্ষা বিভাগে নিৰূপণ কৰি দিব যে আমি ইমানটো, এইটো বেচিকেলি দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে, কিন্তু দুখীয়াৰ সংজ্ঞাটো কি হ'ব এইটো শিক্ষা বিভাগে বিভিন্ন দল সংগঠনৰ লগত কথা পাতি ঠিক কৰি দিব। আমি আজিয়ে গোটেইখিনি সিদ্ধান্ত লৈ থোৱা নাই, নহ'লে আমি যদি গোটেইখিনি লৈ লওঁ ৰাইজৰ লগতো কথা পাতিব একোৱেই নাথাকিব। কিন্তু 3টা মূলত সিদ্ধান্ত ইংৰাজী মাধ্যমৰ স্কুলত নিদিওঁ। নম্বৰ 2, 25% মেক্সিমাম। নম্বৰ 3, স্কুলখিনি উচ্চ মান বিশিষ্ট হ'ব লাগিব। এনেই সব স্কুলত দিলেতো ৰাতিয়ে গধূলিয়ে বহুত স্কুল গঢ় লৈ উঠিব, সেইকাৰণে স্কুলখিনি এটা উচ্চ মান বিশিষ্ট হ'ব লাগিব। আৰু যদি ভগৱানে সব ঠিক ঠাক ৰাখে, অহা বছৰৰ পৰা আমি এই স্কিমটো কৰিব পাৰিম আৰু বহুত ল'ৰা ছোৱালী লাভ হ'ব। আৰু অলপ অসমীয়া স্কুলবিলাকৰ, গভৰ্ণমেণ্ট স্কুলৰ লগতে প্ৰাইভেটতো ইংলিছ মিডিয়ামৰ স্কুল নহয় অসমীয়া মিডিয়ামৰ স্কুল অলপ নিৰ্মাণ হ'ব ইয়াৰ ফলত। নহ'লে যিহেতু ইংলিছ মিডিয়ামৰ স্কুলতহে ষ্টুডেণ্ট আহে, অসমীয়া মিডিয়ামৰ ষ্টুডেণ্ট নাহে, সেইকাৰণে অসমীয়া মিডিয়ামত ভাল প্ৰাইভেট স্কুল হোৱা নাই। ইয়াৰ ফলত অসম 25% ষ্টুডেণ্ট যদি গভৰ্ণমেণ্টৰ পৰা এনচিউৰ হৈ থাকে, তেতিয়া হয়তো ভাল অসমীয়া মাধ্যমৰ স্কুল যিবিলাক আছে তেওঁলোকে, এতিয়া ইয়াত যিখন জাতীয় বিদ্যালয় আছে বামুণী মৈদামত, তাতো 25% ল'ব লাগিব। কিন্তু ইংলিছ কেইখনত আমি নিদিওঁ। এইটো হ'লে অলপ, ধৰক আজি বামুণী মৈদামৰ ওচৰতে বহুত দুখীয়া ল'ৰা ছোৱালীয়ে চাই থাকে স্কুলখনৰ প্ৰতি, তেওঁলোক যাব নোৱাৰে। এতিয়া এইটো সুবিধা হ'লে জাতীয় বিদ্যালয় পৰীক্ষা পাতিব, আমি পৰীক্ষা নাপাতোঁ, কিন্তু দুখীয়া ল'ৰা ছোৱালীখিনিৰ মাজত পৰীক্ষা পাতি 25% ষ্টুডেণ্ট তেওঁলোকে ল'ব, আৰু বেলেগ ষ্টুডেণ্টে যিমান ফিজ দিয়ে আমিও সিমানেই দি দিম, তেওঁলোকৰো ক্ষতি নহ'ল। এটা সুদূৰ প্ৰসাৰী এটা চিন্তাধাৰা এটা শিক্ষাত আনিব খোজা হৈছে। কিন্তু ৰাইজে, ইয়াত মই শিক্ষামন্ত্ৰীক কৈছোঁ যিহেতু অকণমান বস্তুটো স্পৰ্শকাতৰ, সেইকাৰণে অলপ আলাপ আলোচনা যাতে কৰি লয়, পঞ্চায়তে এইটো সিদ্ধান্ত বুলি ধৰি ল'ব নালাগে, এইটো এটা কনচেপ্ট বুলি ধৰিব লাগে, যে এটা কনচেপ্ট এটা লোৱা হৈছে, এইটো ফাইনেল ডিচিশ্যন বুলি ল'ব নালাগে। 6 মাহত আমাৰতো অহা বছৰ এডমিশ্যনৰ সময়তহে কৰিব পাৰিম, সিদ্ধান্ত ল'লেওতো আজিয়ে আমি একো কৰিব নোৱাৰোঁ। আমাৰ এডমিশ্যন কোন মাহত হয় এই বছৰটো, অহা বছৰ এডমিশ্যন কেতিয়া হ'ব? চ' গতিকে সিদ্ধান্তটো আমি যেতিয়াই নলওঁ কিয়, ৰূপায়ণটো 1 এপ্ৰিলৰ পৰাহে হ'ব, গতিকে অহা শিক্ষাবৰ্ষত আমি এইটো কৰিব পাৰিম, এইবাৰ যদি আলাপ আলোচনা কৰি লয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।